encephalitis or atonko Merapani Torani Gawat Hahakar Itimote Nikita Hoikana Morki Hurigoraki Dehot Dora Porise encephalitis or Ovostiti Zorot Akranto Hose Duinumber Upor Torani Gaur Keva Zonuruk গাঁৱত বৰ্তমান তে জৰ হৈ আছে আৰু আমি কাইলৈ আঠুৱা আঠুৱাৰ ব্যৱস্থা লৈ আছোঁ গাঁৱত এতিয়া বৰ্তমান ছজন পাঁচজন হৈ আছে বাকী চাৰিজন ভাল হৈছে আৰু তাৰপৰা এজন এতিয়া ভাল হৈছে বুলি কোৱা শুনিছোঁ বৰ্তমান এনকেফেলাইটিছত এইজন হৈ কেতিয়া হৈছিলে কি 17 তাৰিখৰ পৰা হৈছিলে এনকেফেলাইটিছৰ অৱস্থিতি ধৰা পৰাৰ পাছতেই অঞ্চলটোক লৈ তৎপৰ হৈ পৰিছে স্বাস্থ্য বিভাগ অঞ্চল বাহিৰ মাজত সজাগতাৰ লগতে যোগান ধৰা হৈছে বিনামূলীয়া আঠুৱা যে আমাৰ স্বাস্থ্য বিভাগৰ যিখিনি কৰণীয় পদক্ষেপ আছে তাৰমানে আমি সজাগতা শিবিৰ আয়োজন কৰিছোঁ এই অঞ্চলত আৰু দ্বিতীয়তে আমি আঠুৱা ঔষধিকৰণৰ ব্যৱস্থা কৰিছোঁ আৰু আমাৰ ফালৰ পৰা যিখিনি কৰবা আৰু গতি তেওঁলোকৰ ঘৰৰ বা আশেপাশে অঞ্চলৰ মানুহখিনি আমি তেজৰ নমুনা সংগ্ৰহৰ ব্যৱস্থা কৰোঁ জৰত আক্ৰান্ত লোকৰ তেজৰ নমুনা সংগ্ৰহ কৰিছে স্বাস্থ্য বিভাগে ইফালে 17 জুলাইৰ পৰা প্ৰচণ্ড জ্বৰ আৰু মূৰৰ বিষত ভুগি আহিছে এনসেফেলাইটিছত আক্ৰান্ত কৃষুৰী গৰাকীয়ে সম্প্ৰতি জৰহাট মেডিকেল কলেজ হাস্পাতালত চিকিৎসাধীন হৈ আছে কৃষুৰী গৰাকী মানুহৰ ওপৰি অঞ্চলটোৰ পশুধন সমূহৰ মাজতো দেখা দিছে বিভিন্ন ৰোগে টিটাপৰৰ পৰা অনমোল যাদৱ নিউজ 18 অসম নৰ্থ ইষ্ট